নমস্কাৰ, মই মানৱজ্যোতি নিৰ্মলীয়া, সহকাৰী অধ্যাপক, অসমীয়া বিভাগ, নগাঁও মহাবিদ্যালয়। স্বায়ত্তশাসিত নগাঁও মহাবিদ্যালয়ে স্নাতক দ্বিতীয় ষাণ্মাসিক অসমীয়া বিভাগৰ বাবে ধাৰ্য কৰা 2026 অৰ্থাৎ ভাষা বিজ্ঞানৰ কাকতখনৰ অন্তৰ্ভুক্ত এটা বিষয় অৰ্থতত্ত্ব অৰ্থাৎ ছিমেণ্টিক্স, এই বিষয়টো সম্পৰ্কে ছাত্ৰ ছাত্ৰীসমূহক আভাস দিবৰ কাৰণে এই পাৱাৰ পইণ্টটো মই প্ৰস্তুত কৰিছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে অৰ্থতত্ত্ব বিষয়টোৰ সম্পৰ্কে জনাৰ আগতে তোমালোকে ভাষাৰ উপাদানকেইটাৰ কথা জানিব লাগিব। আমি সকলোৱে জানো যে ভাষাৰ চাৰিটা উপাদান আছে। সেই উপাদানকেইটা হৈছে ধ্বনি, ৰূপ, বাক্য আৰু অৰ্থ। ভাষাৰ প্ৰাথমিক উপাদানটোৱে হৈছে ধ্বনি অৰ্থাৎ ছাউণ্ড। কিন্তু ভাষা বিজ্ঞানত কি হয় যে ভাষা বিজ্ঞানত মানুহৰ বাকযন্ত্ৰৰ দ্বাৰা উচ্চাৰিত ধ্বনিৰ বিষয়ে উচ্চাৰণ কৰা হয়। ছাউণ্ড বুলি ক'লে আমি কি বুজোঁ, যে ছাউণ্ড বুলি ক'লে আচলতে মানুহৰ মুখৰ পৰা নিৰ্গত হোৱা ছাউণ্ডো হ'ব পাৰে বা সেই বহিৰ্জগতৰ বিভিন্ন ধৰণৰ ছাউণ্ডো হ'ব পাৰে। অৰ্থাৎ কোনো এটা বস্তুত আঘাত কৰিলে তাৰ পৰা যিটো শব্দ হয় সিও এক প্ৰকাৰৰ ধ্বনি। কিন্তু ভাষা বিজ্ঞানত এই ধৰণৰ ধ্বনিবিলাকৰ বিষয়ে অধ্যয়ন কৰা নহয়। ভাষা বিজ্ঞানে মানুহৰ বাকযন্ত্ৰৰ পৰা উচ্চাৰিত ধ্বনিবিলাকৰ বিষয়েহে অধ্যয়ন কৰে। গতিকে আমি কি কৰোঁ যে আমাৰ বাকযন্ত্ৰত অহৰহ ধ্বনি কিছুমান উচ্চাৰিত হৈ থাকে। এই ধ্বনিবিলাকৰ কিছুমান ধ্বনিৰ উচ্চাৰণ স্পষ্ট আৰু কিছুমান ধ্বনিৰ উচ্চাৰণ অস্পষ্ট। গতিকে এই ধ্বনিবিলাকৰ সহযোগত আমি বৰ্ণ সৃষ্টি কৰোঁ আৰু বৰ্ণবিলাকৰ সংযোগত আমি বিভিন্ন ধৰণৰ শব্দ গঠন কৰি লওঁ আৰু বিভিন্ন শব্দৰ সংযোগত আমি দীঘলীয়া বাক্য গঠন কৰোঁ আৰু বাক্যৰ জৰিয়তে আমি মনৰ ভাৱ প্ৰকাশ কৰোঁ। গতিকে আমি পাইছোঁ যে ভাষাৰ এটা অন্যতম উপাদান হৈছে অৰ্থ। গতিকে অৰ্থ অৰ্থাৎ ভাষাৰ অধ্যয়নৰ অৰ্থ হিচাপে ভাষাৰ অধ্যয়নৰ অন্যতম এটা স্তৰ হিচাপে আমি এই অৰ্থতত্ত্ব এই বিষয়টো পঢ়িব লাগিব। গতিকে এতিয়া আহোঁ যে অৰ্থতত্ত্বনো কি, অৰ্থতত্ত্বত কি কি দিশৰ বিষয়ে অধ্যয়ন কৰা হয়। সাধাৰণতে অৰ্থতত্ত্বত কি কৰা হয় যে এটা শব্দই কেনেধৰণে ভিন ভিন অৰ্থ প্ৰকাশ কৰিব পাৰে বা এটা শব্দৰ অৰ্থৰ কিয় পৰিৱৰ্তন হয়, সময়ে সময়ে এটা শব্দৰ অৰ্থৰ পৰিৱৰ্তন কেনেদৰে হয়, কিয় হয়, এইবিলাক দিশৰ সম্পৰ্কে আলোচনা কৰা হয়। ইয়াৰ উপৰিও এটা শব্দই পৰিৱেশ পৰিস্থিতি অনুসৰি বা প্ৰসংগ অনুসৰি কেনেধৰণে বিভিন্ন ধৰণৰ অৰ্থ প্ৰকাশ কৰিব পাৰে এই সম্পৰ্কেও অৰ্থতত্ত্বই আলোচনা কৰে। তদুপৰি অৰ্থতত্ত্বৰ বিভিন্ন ক্ষেত্ৰ কিছুমান আছে, অৰ্থতত্ত্বৰ বিভিন্ন ধৰণৰ ক্ষেত্ৰ কিছুমান আছে, সেই ক্ষেত্ৰবিলাক কেনেধৰণৰ এই সম্পৰ্কেও আলোচনাও কৰে। বা অৰ্থতত্ত্বই কি হয় যে এটা শব্দই আন এটা শব্দৰ প্ৰভাৱত কেনেদৰে অৰ্থ পৰিৱৰ্তন কৰে সেই সম্পৰ্কেও অৰ্থতত্ত্বই আলোচনা কৰে। অৰ্থাৎ কেতিয়াবা কি হয় যে এটা শব্দৰ যিটো অভিধা অৰ্থ অৰ্থাৎ এটা শব্দৰ যিটো প্ৰকৃত অৰ্থ সেই শব্দটোৱে কিন্তু কি কৰে যে আন এটা শব্দৰ প্ৰভাৱত সেই শব্দটোৰ অৰ্থটো পৰিৱৰ্তন হয়, অৰ্থাৎ এটা বেলেগ এটা অৰ্থলৈ পৰিৱৰ্তন হয়। এতিয়া উদাহৰণস্বৰূপে যদি আমি এটা শব্দ চাওঁ, আই শব্দটোৱে সাধাৰণতে কি বুজায় যে আই বুলি ক'লে আমি মাকক বুজোঁ বা দেশ মাতৃক বুজোঁ বা আমি মাতৃভূমিক বুজোঁ। কিন্তু যদি এই আই শব্দটোৰ লগত যদি আমি বিভিন্ন শব্দ যোগ কৰি দিওঁ, ধৰা আই দেখা দিছে, আই দেখা দিছে বুলি ক'লে আমি কেতিয়াও সেই আমাৰ মাকৰ কথা নুবুজোঁ বা দেশ মাতৃৰ কথা আমি কেতিয়াও নুবুজোঁ। আই দেখা দিছে বুলি কোৱাৰ লগে লগে আমি বুজিম যে সেই এটা ৰোগৰ বিষয়েহে আমি বুজিম। কিন্তু যদি কোৱা হয় যে আই মাতিছে, আই মাতিছে, আই মাতিছে বুলি ক'লে আমি কিন্তু বুজিম যে সেই মাকে মাতিছে, গতিকে এই কথাটো বুজিম। গতিকে এই যে এটা শব্দই আন এটা শব্দৰ প্ৰভাৱত যিটো অৰ্থ প্ৰকাশ কৰিছে, গতিকে এটা শব্দই আন এটা শব্দৰ প্ৰভাৱত কেনেধৰণে অৰ্থ পৰিৱৰ্তন কৰে এইবিলাক দিশৰ বিষয়ে বিজ্ঞানসন্মতভাৱে
বা বিস্তৃতভাৱে বা পুংখানুপুংখভাৱে অৰ্থতত্ত্বত অধ্যয়ন কৰা হয়। এতিয়া হওঁ অৰ্থতত্ত্বনো কি বা শব্দৰ অৰ্থনো কেনেধৰণে নিৰ্ণয় কৰা হয়। এতিয়া তোমালোকে এটা কথা মন কৰিবা যে এটা শব্দৰ অন্তৰালত নিহিত হৈ থকা যিটো অৰ্থ, আকৌ এবাৰ কৈছোঁ যে এটা শব্দৰ অন্তৰালত নিহিত হৈ থকা যিটো অৰ্থ বা যিটো বস্তু বা যিটো অৱস্থা বা যিটো ক্ৰিয়া, সেই বস্তু বা অৱস্থাৰ লগত আচলতে সেই শব্দটোৰ কোনো ধৰণৰ জন্মগত সম্পৰ্ক নাই। উদাহৰণস্বৰূপে গছ শব্দটোৰ কথাই যদি আমি চাওঁ, এই গছ শব্দটোৰ লগত বহিৰ্জগতৰ ডাল পাত ঠাল ঠেঙুলিৰে ভৰপূৰ যিটো বস্তুৰ কথা আমি বুজোঁ, সেই বস্তুটোৰ লগত কিন্তু এই গছ শব্দটোৰ জন্মজাত সম্পৰ্ক নাই। অৰ্থাৎ সেই যে ডাল পাত বা ঠাল ঠেঙুলি থকা সেই বস্তুবিধক বুজাবৰ কাৰণেহে আমি এই গছ শব্দটো সৃষ্টি কৰি লৈছোঁ। গতিকে আচলতে সেই যে বহিৰ্জগতৰ যিটো বাস্তৱ যিটো গছ যিটো আচলতে গছজোপা, সেই গছজোপাৰ লগত আচলতে এই গছ শব্দটোৰ কোনো ধৰণৰ সম্পৰ্ক নাই। আমি সেই গছজোপাক চিনাক্ত কৰিবৰ কাৰণেহে এই গছ শব্দটোক আমি কি কৰিছোঁ, এই গছ শব্দটো আমি সৃষ্টি কৰি লৈছোঁ। গতিকে এই যে আমাৰ মানুহে সৃষ্টি কৰি লোৱা যিবিলাক শব্দ, এই শব্দবিলাকৰ লগত বহিৰ্জগতৰ যিবিলাক বস্তু বা বহিৰ্জগতৰ যিটো অৱস্থা, গতিকে সেই অৱস্থাৰ গতিকে এই মানুহে সৃষ্টি কৰা শব্দ আৰু বহিৰ্জগতৰ যিবিলাক বস্তু বা বহিৰ্জগতৰ যিবিলাক অৱস্থা, সেই অৱস্থাৰ লগত যিটো সম্পৰ্ক, এই সম্পৰ্কৰ অধ্যয়নেই হৈছে অৰ্থতত্ত্ব। অৰ্থাৎ এতিয়া ধৰি লোৱা বহিৰ্জগতৰ যিটো বস্তু কথাটো ইতিমধ্যে ক'লোৱেই, মই গছৰ উদাহৰণ দিলোঁ। এতিয়া ধৰা এইটো বহিৰ্জগতৰ বস্তু নহয়, ই আকৌ কেতিয়াবা কি হ'ব পাৰে যে অৱস্থা হ'ব পাৰে। অৱস্থা মানে কি? ধৰা এতিয়া খং, আনন্দ, সুখ এনেকুৱা ধৰণৰ শব্দবিলাক, এতিয়া খং বুলি কোৱাৰ লগে লগে আমি কি বুজোঁ, যে আমি সকলোৱে বুজি পাওঁ যে খং আৰু আনন্দৰ মাজত কি পাৰ্থক্য কি আছে। গতিকে খং শব্দটো উচ্চাৰণ কৰাৰ লগে লগে আমি সকলোৱে বুজি পাওঁ যে খং মানে কি। গতিকে কিন্তু এই খং যিটো শব্দ, সেই খং শব্দটোৰ লগত কিন্তু এইটো যিটো মানসিক অৱস্থা, যিটো প্ৰকৃত যিটো মানসিক অৱস্থা, সেই মানসিক অৱস্থা আৰু খং শব্দটো কিন্তু সেই দুটাৰ মাজত কিন্তু সাদৃশ্য নাই বা জন্মগত কোনো ধৰণৰ সম্পৰ্ক নাই। আচলতে সেই মানসিক অৱস্থাটো বুজাবৰ কাৰণে আমি এই খং শব্দটো আমি সৃষ্টিহে কৰি লৈছোঁ। গতিকে এনেধৰণে সৃষ্টি কৰিছোঁ যে কি কৰে, এই বস্তুবিলাক কি হৈছে যে এই ধৰণৰ শব্দবিলাক আমি এখন কি কৰোঁ যে আমি এখন সমাজত বসবাস কৰি এই বস্তুবিলাক আমি আয়ত্ত কৰি লওঁ। এখন সমাজত থাকি আমি এই শব্দবিলাকৰ লগত আমি কি কৰোঁ যে অভ্যস্ত হৈ পৰোঁ, আৰু সেই ধৰণে আমাৰ কি কৰে, আমি যিকোনো এটা শব্দ উচ্চাৰণ কৰাৰ লগে লগে সেই শব্দটোৰ বা সেই শব্দটোৱে কি অৰ্থ বুজাইছে সেই সম্পৰ্কে আমি বুজি পাওঁ। এই প্ৰসংগত এজন ভাষাবিদৰ কথা উল্লেখ কৰিব লাগিব যে ভাষাৰ অধ্যয়নৰ ক্ষেত্ৰত তেওঁ তিনিটা কথা উল্লেখ কৰিছিল। এটা হৈছে চিহ্ন, যিটো কোৱা হয় চাইন, তাৰপিছতে আছিলে চিহ্নক, আৰু আনটো আছিলে চিহ্নিত। গতিকে ইয়াতে আধুনিক ভাষা বিজ্ঞানৰ পিতৃ যিজন ফাৰ্ডিনাণ্ড চচুৰ, গতিকে সেই ফাৰ্ডিনাণ্ড চচুৰে কি কৰিছিল যে ভাষাৰ অধ্যয়নৰ ক্ষেত্ৰত তিনিটা কথা কৈছিল। এটা কৈছিল চিহ্ন, চিহ্নক আৰু চিহ্নিত। এতিয়া চিহ্ন মানে হৈছে কিছুমান চিহ্ন, এতিয়া ধৰি লোৱা গছ বন, কুকুৰ, মেকুৰী, এই যিবিলাক শব্দ, এই শব্দবিলাকক তেওঁ চিহ্ন বুলি কৈছিল। আৰু এই শব্দবিলাক উচ্চাৰণ কৰাৰ লগে লগে যে আমাৰ মনত যে এটা বোধ জন্ম হয়। এতিয়া কুকুৰ বুলি কোৱাৰ লগে লগে আমাৰ কি হয়, মনলৈ এটা কুকুৰ নামৰ জন্তুটো আমাৰ মনত ভাঁহি উঠে। কুকুৰ বুলি কোৱাৰ লগে লগে কুকুৰ জন্তুটো আমাৰ কি হয় যে মনত তাৰ কুকুৰটোৰ ছবিটো ভাঁহি উঠে। সেইটোক ফাৰ্ডিনাণ্ড চচুৰে কৈছে চিহ্নক, আৰু আনটো হৈছে চিহ্নিত। চিহ্নিতটো হৈছে এই যে বহিৰ্জগতৰ যিটো বস্তু, এতিয়া কুকুৰ বুলি কোৱাৰ লগে লগে বহিৰ্জগতৰ যিটো কুকুৰ, অৰ্থাৎ বাস্তৱ যিটো কুকুৰ, ধৰি লোৱা সেই কুকুৰটোক তেওঁ কি কৈছে, চিহ্নিত বুলি কৈছে। গতিকে তেওঁ চিহ্ন, চিহ্নক আৰু চিহ্নিত, গতিকে চিহ্ন, চিহ্নক আৰু চিহ্নিত এই গোটেই অধ্যয়নটোকে তেওঁ কি কৰিছিল যে ভাষাৰ অধ্যয়নত তেওঁ এই তিনিটা কথা তেওঁ আলোচনা কৰিছিল। আৰু ফাৰ্ডিনাণ্ডে চচুৰে এটা কথা কৈছিল যে সাধাৰণতে আমি উচ্চাৰণ কৰা যিবিলাক শব্দ, সেই শব্দবিলাকৰ লগত এই বহিৰ্জগতৰ বস্তুবিলাকৰ কোনো ধৰণৰ সম্পৰ্ক নাই বুলি তেওঁ কৈছিল।
এতিয়া ধৰা কুকুৰ বুলি বা আমি যদি কওঁ যে মেকুৰী বুলি যদি কওঁ, এই মেকুৰী শব্দটোৰ লগত সেই বাস্তৱ জগতৰ যিটো মেকুৰী যিটো জন্তুটো, গতিকে সেই দুটাৰ মাজত একো সম্পৰ্ক নাই বুলি তেওঁ কৈছিল। কিন্তু তেনেহ'লে আমি কেনেধৰণে আমি বুজি পাওঁ, তেনেহ'লে আমি অৰ্থটোনো কেনেধৰণে বুজি পাওঁ? তেওঁ কৈছে যে এই কিন্তু আমি কি কৰোঁ যে এই বহিঃজগতৰ যিবিলাক বস্তু আছে সেই বস্তুবিলাকৰ মাজত যিটো বৈপৰীত্য আছে, যিটো পাৰস্পৰিক বৈপৰীত্য, গতিকে সেই বৈপৰীত্যৰ জৰিয়তেহে আমি এটা শব্দৰ কি কৰোঁ, আমি এটা শব্দৰ অৰ্থটো আমি বুজি পাওঁ। এতিয়া ধৰি লোৱা বৈপৰীত্য মানে কি বুজাইছে, যে এতিয়া ধৰি লোৱা মেকুৰী বুলি কোৱাৰ লগে লগে সেই মেকুৰী শব্দটোৰ লগত আন যিবিলাক জন্তু আছে, ধৰা হাতী, ঘোঁৰা, ভালুক, এই বস্তু এই জন্তুবিলাকৰ মাজত যিটো বৈপৰীত্য আছে, গতিকে সেই বৈপৰীত্যৰ দ্বাৰাহে আমি কি কৰোঁ যে শব্দৰ অৰ্থটো এই বৈপৰীত্যৰ দ্বাৰাহে আমাৰ বোধ হয়। গতিকে এই কথাটো ফাৰ্ডিনাণ্ডে চচুৰে কৈছিল। গতিকে এতিয়া আমি আলোচনা কৰিবলগীয়া বিষয়টো হৈছে যে অৰ্থতত্ত্ব। অৰ্থতত্ত্ব মানে হৈছে কি, যে মানুহে সৃষ্টি কৰি লোৱা যিবিলাক শব্দ, মানুহে সৃষ্টি কৰা যিবিলাক শব্দ, সেই শব্দবিলাকৰ লগত এই বহিঃজগতৰ যিবিলাক বস্তু বা বহিঃজগতৰ যিবিলাক অৱস্থা, সেই অৱস্থাবিলাকৰ লগত এই শব্দবিলাকৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কৰ অধ্যয়নেই হৈছে বা তাৰ পুংখানুপুংখ অধ্যয়নেই হৈছে অৰ্থতত্ত্ব। গতিকে তোমালোকে এটা কথা মন কৰিব লাগিব যে এতিয়া বহুতো ভাষা বিজ্ঞানীয়ে কয়, বহুতো ভাষা বিজ্ঞানী এই অৰ্থতত্ত্ব বিষয়টোক ভাষা বিজ্ঞানৰ অন্তৰ্গত কৰিব নিবিচাৰে, কিয়নো এই অৰ্থতত্ত্ব বিষয়টোৱে আচলতে ভাষাৰ আলোচনা কৰাৰ পৰিৱৰ্তে ই কি কৰে যে ই বহিঃজগতৰ বিভিন্ন বস্তু, ই বহিঃজগতৰ বিভিন্ন বস্তুটো বা পৰিস্থিতি বা ক্ৰিয়া সম্পৰ্কেহে আমাৰ কি কৰে, বহিঃজগতৰ বিভিন্ন ক্ৰিয়া সম্পৰ্কে আমাৰ মনোজগতত ক্ৰিয়া কৰি থাকে। গতিকে সেয়েহে বহুতে ইয়াক ভাষা বিজ্ঞানৰ লগত জড়িত কৰিব নিবিচাৰে, তাৰ পৰিৱৰ্তে ইয়াক এটা মনস্তত্ত্বৰ বিষয় হিচাপেহে ইয়াক গণ্য কৰে। কিন্তু এই ভাষা বিজ্ঞানৰ যিটো বিচাৰ বিশ্লেষণ বা ভাষা বিজ্ঞানৰ অধ্যয়ন কিন্তু অৰ্থতত্ত্বৰ গাত ভেজা দিহে সম্ভৱ। গতিকে অৰ্থতত্ত্বৰ সহায় নোলোৱাকৈ কিন্তু ভাষা বিজ্ঞানৰ অধ্যয়নটো কেতিয়াও সম্পূৰ্ণ নহয়। এতিয়া এই অৰ্থতত্ত্বইনো কি কি দিশ সামৰি লয়? এতিয়া যদি আমি অৰ্থ বা অৰ্থতত্ত্বৰ আলোচনাত আমি অৰ্থ ধাৰাৰ কথা উল্লেখ কৰিব লাগিব, ট্ৰেণ্ডছ অফ ছিমেণ্টিক্স, অৰ্থাৎ অৰ্থতত্ত্বৰ ধাৰাক দুটা দিশত ভাগ কৰি আলোচনা কৰিব পাৰি। এটা হৈছে ছিমেণ্টিক্স ফ্ৰম দ্য পাৰ্স্পেক্টিভ অফ হিষ্টৰিকেল লেংগুৱিষ্টিক্স, অৰ্থাৎ ঐতিহাসিক ভাষা বিজ্ঞানৰ দৃষ্টিভংগীৰে অৰ্থতত্ত্ব, আৰু আনটো হৈছে ছিমেণ্টিক্স ফ্ৰম দ্য পাৰ্স্পেক্টিভ অফ ডেছক্ৰিপটিভ অৰ সিনক্রনিক লিঙ্গুইস্টিক্স, অর্থাৎ আনটো হৈছে যে বর্ণনাত্মক ভাষা বিজ্ঞানের দৃষ্টিভঙ্গীরে অর্থতত্ত্বর অধ্যয়ন। প্রথমটো হৈছে ঐতিহাসিক ভাষা বিজ্ঞানের দৃষ্টিভঙ্গীরে অর্থতত্ত্বর অধ্যয়ন, আর আনটো হৈছে বর্ণনাত্মক ভাষা বিজ্ঞানের দৃষ্টিভঙ্গীরে অর্থতত্ত্বর অধ্যয়ন। এতিয়া ঐতিহাসিক ভাষা বিজ্ঞানের দৃষ্টিভঙ্গীরেনো কেনেধৰণে অর্থতত্ত্ব আলোচনা করা হয় এই সম্পর্কে আমি আলোচনা করি। এতিয়া ঐতিহাসিক দৃষ্টিকোণৰ পৰা অৰ্থতত্ত্ব আলোচনা কৰোঁতাসকলে যুগৰ পৰিৱৰ্তনৰ লগে লগে এটা ভাষাৰ শব্দৰ অৰ্থৰ কি পৰিৱৰ্তন হয়, কেনেকৈ হয় আৰু কি কাৰণত হয় সেই বিষয়ে আলোচনা কৰে। উদাহৰণস্বৰূপে যদি আমি চাওঁ যে হলিডে, ইংৰাজী যিটো হলিডে শব্দ, সেই হলিডে শব্দটোৰ অৰ্থ আছিল সাধু দিন বা সজ দিন। গতিকে সেই হলিডে অৰ্থটো প্ৰথমতে আছিলে কিন্তু এটা সাধুদিন বা এটা সজ দিনহে আছিলে। কিন্তু যিটো দিন ধৰ্মীয় কাম কাজ কৰাৰ নিমিত্তে উদ্দিষ্ট আছিল, কিন্তু পিছলৈ এই শব্দটোৰ অৰ্থ সলনি হৈ ই কি হ'ল যে বন্ধৰ দিন হ'ল। গতিকে এই ধৰণৰ এই শব্দ এটাই সময়ৰ লগে লগে কেনেধৰণে পৰিৱৰ্তন লাভ কৰে বা কেনেধৰণে শব্দ এটাৰ অৰ্থই সংকুচিত ৰূপ লাভ কৰে বা ব্যাপক ৰূপ লাভ কৰে সেই সম্পৰ্কে এই কি কৰে যে ঐতিহাসিক ভাষা বিজ্ঞানত আলোচনা কৰা হয়। ঠিক তেনেধৰণে যদি আমি এটা শব্দ চাওঁ যিটো ধুৰন্ধৰ শব্দ, এই ধুৰন্ধৰ শব্দৰ অৰ্থ আছিল পাকৈত, অৰ্থাৎ এক্সপাৰ্ট। কিন্তু আমাৰ আধুনিক অসমীয়াত ইয়াৰ অৰ্থটো সলনি হৈ কি হ'ল, বদমাছ প্ৰকৃতিৰ লোককহে বুজোৱা হ'ল। কিন্তু উৰিয়া ভাষাত কিন্তু ই এতিয়াও ৰক্ষিত হৈ আছে। গতিকে এই ধৰণৰ বিষয়বিলাক ঐতিহাসিক ভাষা বিজ্ঞানে বিচাৰ কৰে। এতিয়া আহোঁ আমি
যে ঐতিহাসিক ভাষা বিজ্ঞানৰ দৃষ্টিভংগীৰেনো অৰ্থতত্ত্বক কেনেধৰণে বিচাৰ কৰা হয়। ঐতিহাসিক ভাষা বিজ্ঞানৰ দৃষ্টিভংগীৰে অৰ্থতত্ত্বক প্ৰধানকৈ তিনিটা দিশত ভাগ কৰি আলোচনা কৰিব পাৰি। এইকেইটা হৈছে এক্সপানশ্যন অফ মিনিং, অৰ্থাৎ অৰ্থ বিস্তাৰ, অৰ্থ বিস্তাৰ। আনটো হৈছে কনট্ৰেকশ্যন অফ মিনিং, অৰ্থাৎ অৰ্থ সংকোচন। আৰু আনটো হ'ল টটেল চেঞ্জ অফ মিনিং, অৰ্থাৎ অৰ্থৰ সম্পূৰ্ণ পৰিৱৰ্তন। অৰ্থাৎ ইয়াত তিনিটা ভাগত আমি ভাগ কৰিব পাৰোঁ যে অৰ্থ বিস্তাৰ, অৰ্থ সংকোচন আৰু আনটো হ'ল অৰ্থৰ পৰিৱৰ্তন। গতিকে ঐতিহাসিক দৃষ্টিভংগীৰ পৰা অৰ্থতত্ত্বৰ অধ্যয়নক তিনিটা ভাগত ভাগ কৰি আলোচনা কৰিব পাৰি। আৰু এইকেইটাকেই অৰ্থ পৰিৱৰ্তনৰ বা অৰ্থ পৰিৱৰ্তনৰ ত্ৰিধাৰা বুলি কোৱা হয়। অৰ্থতত্ত্বৰ ত্ৰিধাৰা বুলি ক'লে কি বুজা, যদি আলোচনা কৰিবলৈ আহে তেতিয়াহ'লে তোমালোকে এইকেইটা বিষয়ে আলোচনা কৰিব লাগিব। এতিয়া আমি আহোঁ প্ৰথমটো লৈ যায় এক্সপানশ্যন অফ মিনিং, অৰ্থাৎ অৰ্থ সম্প্ৰসাৰণ বা অৰ্থ বিস্তাৰ বুলি ক'লে কি বুজা। অৰ্থ বিস্তাৰ অৰ্থাৎ আগেয়ে কোনো এটা শব্দৰ অৰ্থৰ পৰিসৰটো সীমিত আছিল, কিন্তু পৰৱৰ্তী সময়ত বা সময়ৰ পৰিৱৰ্তনৰ লগে লগে তাৰ অৰ্থৰ পৰিসৰটো ব্যাপক হোৱাটোক বুজায় এক্সপানশ্যন অফ মিনিং। উদাহৰণস্বৰূপে সংস্কৃতৰ যিটো মৃগয়া শব্দ, এই মৃগয়া শব্দই কিন্তু আদিতে মৃগ পহু চিকাৰ কৰাটোকহে বুজাইছিল, মৃগ পহু চিকাৰ কৰাটোকহে বুজাইছিল। কিন্তু পৰৱৰ্তী সময়ত এই মৃগয়া শব্দই সকলো ধৰণৰ চিকাৰকে বুজাবলৈ ল'লে। গতিকে আগেয়ে কেৱল ই এটা বিশেষ জন্তুৰ চিকাৰকহে বুজাইছিল, কিন্তু পিছলৈ ই সকলো ধৰণৰ জন্তুৰ চিকাৰকে বুজাবলৈ ল'লে। গতিকে ইয়াত কি হৈছে, অৰ্থটো বিস্তাৰ হৈছে। তাৰপিছত যদি আমি চাওঁ যে পাত্ৰ শব্দটো পাত্ৰ শব্দটোৱে আগেয়ে কেৱল ধাতু বা মাটিৰে নিৰ্মিত একোটা আধাৰকহে বুজাইছিল, কিন্তু আজিকালি ই কি বুজাবলৈ ল'লে, ই দৰাকো বুজাবলৈ লৈছে, অৰ্থাৎ উপযুক্ত দৰা। এই শব্দটো বুজাবৰ কাৰণেও এই শব্দটোক ই বুজাবলৈ ল'লে। গতিকে ইয়াৰ ক্ষেত্ৰত কি হৈছে যে অৰ্থটো সম্প্ৰসাৰণ হৈছে। ঠিক তেনেধৰণে হাল শব্দটো যদি আমি চাওঁ, হাল শব্দটোৱে আগেয়ে কি কৰিছিল যে হাল বাবলৈ ব্যৱহাৰ কৰা সেই পশুযোৰক বুজাইছিল, কিন্তু বৰ্তমান সময়ত ইয়াৰ অৰ্থ সম্প্ৰসাৰিত হৈ কি হ'ল, ই ডেকা গাভৰুক বুজাবলৈ ল'লে। গতিকে ডেকা গাভৰু হাল, গতিকে এই ক্ষেত্ৰত আমি কি দেখিছোঁ যে অৰ্থ সম্প্ৰসাৰণ হৈছে। ঠিক তেনেধৰণে আগে ঘণ্টা শব্দটো যদি আমি চাওঁ, ঘণ্টা শব্দটোৱে ই আগেয়ে কি বুজাইছিল যে ঘণ্টা বা বেল বুজাইছিল, কিন্তু উৰিয়া ভাষাত ই বেল বুজোৱাৰ উপৰিও কিন্তু ই কি কৰে যে ঘড়ীকো বুজায় ঘণ্টা শব্দটোৱে। গতিকে এইধৰণে আমি দেখিছোঁ যে কি হৈছে যে যেতিয়া এটা শব্দই সময়ৰ পৰিৱৰ্তনৰ লগে লগে যেতিয়া এটা ব্যাপক অৰ্থ সামৰি লয়, তেতিয়াহ'লে তাক কোৱা হ'ব অৰ্থ বিস্তাৰ বা অৰ্থ সম্প্ৰসাৰণ। এতিয়া আমি আনটো আহোঁ যে কনট্ৰেকশ্যন অফ মিনিং, অৰ্থাৎ অৰ্থ সংকোচন। অৰ্থ সংকোচননো কাক কয়, অৰ্থ সংকোচটো হ'ল এই অৰ্থ বিস্তাৰৰ বা অৰ্থ বিস্তাৰৰ সম্পূৰ্ণ বিপৰীত প্ৰক্ৰিয়া। এতিয়া বিভিন্ন কাৰণত আৰু ভিন ভিন পৰিস্থিতিত আমি কিছুমান শব্দ সীমিত অৰ্থ ব্যৱহাৰ কৰোঁ। সময়ৰ পৰিৱৰ্তনৰ লগে লগে কিছুমান শব্দৰ অৰ্থ সংকোচ হয়। এতিয়া চাবা যে আমি কি হয়, কিছুমান শব্দই আদিতে এটা ব্যাপক পৰিসৰক বুজাইছিল, কিন্তু সময়ৰ পৰিৱৰ্তনৰ লগে লগে সেই শব্দবিলাকে এটা সীমিত সংখ্যা বুজাবলৈ ল'লে, অৰ্থাৎ তাৰ অৰ্থৰ পৰিসৰটো কি হ'ল যে সংকুচিত হৈ আহিল। গতিকে সেই ধৰণৰ শব্দকে কোৱা হয় অৰ্থ সংকোচ। এতিয়া উদাহৰণস্বৰূপে চাবা, ধৰি লোৱা দৈনন্দিন জীৱনত পৰিবাৰ শব্দটোৱে আগেয়ে পৰিয়ালক বুজাইছিল, পৰিয়াল, কিন্তু বৰ্তমান সময়ত ইয়াৰ অৰ্থ সংকুচিত হৈ কি হ'ল, কেৱল স্ত্ৰী বুজাবলৈ ল'লে, স্ত্ৰীক বুজাবলৈ ল'লে বা ৱাইফক বুজাবলৈ ল'লে। গতিকে এই ক্ষেত্ৰত আমি কি দেখিছোঁ, ই হৈছে অৰ্থটো সংকোচ হৈছে। ঠিক তেনেধৰণে সংস্কৃতত মন্দিৰ শব্দটোৰ অৰ্থ আছিল যিকোনো ঘৰ। মন্দিৰ শব্দটোৱে আগেয়ে যিকোনো ঘৰক বুজাইছিল, কিন্তু বৰ্তমান সময়ত এই মন্দিৰ শব্দটোৰ অৰ্থ হ'ল কি, গোসাঁই ঘৰ। ঠিক তেনেধৰণে স্বামী শব্দটোৱে সংস্কৃতত বুজাইছিল গৰাকী, স্বামী মানে সংস্কৃতত আছিল গৰাকী, স্বামী মানে গৰাকী অৰ্থাৎ মাষ্টাৰক মানে স্বামী মানে হৈছিলে গৰাকীক বুজাইছিল, অৰ্থাৎ মাষ্টাৰ শব্দটোক বুজাইছিল। কিন্তু বৰ্তমান সময়ত এই স্বামী শব্দটোৱে কি বুজাইছে,
মানে হাজবেণ্ডকহে বুজো হাজবেণ্ডকহে বুজায়। গতিকে এই ক্ষেত্ৰত আমি কি দেখিছোঁ যে অৰ্থটো সংকোচ হৈছে। গতিকে কি হয় যে ঐতিহাসিক দৃষ্টিভংগীৰ ফালৰ পৰা অৰ্থ সংকোচৰ বিষয়ে আমি এনেধৰণে আলোচনা কৰিব পাৰোঁ। আৰু আনটো হৈছে টোটেল চেঞ্জ অফ মিনিং, এইটো হৈছে যে অৰ্থ আনটো হৈছে অৰ্থ সংশ্লেষ বুলি ক'ব পাৰা বা অৰ্থ পৰিৱৰ্তন বুলিও ক'ব পাৰা বা অৰ্থ সংক্ৰমণ বা অৰ্থ সংশ্লেষ বা অৰ্থ পৰিৱৰ্তন। সময়ৰ পৰিৱৰ্তনৰ লগে লগে কিছুমান শব্দৰ অৰ্থৰ পৰিধি বিস্তৃত অথবা সংকুচিত নহয় আমূল পৰিৱৰ্তন হয়। কিছুমান শব্দ সময়ৰ পৰিৱৰ্তনৰ লগে লগে কি হয় সেই শব্দটোৰ অৰ্থটো কমপ্লিটলি চেঞ্জ হৈ যায়। গতিকে সেই প্ৰক্ৰিয়াটোকে কোৱা হয় অৰ্থ সংশ্লেষ, অৰ্থ সংক্ৰমণ বা অৰ্থৰ পৰিৱৰ্তন, এই অভিধাকেইটাৰে বুজোৱা হয়। সংস্কৃতত আছিলে ধুৰন্ধৰ মানে অতি দক্ষ বা পাকৈত বুজাইছিল। সংস্কৃতত ধুৰন্ধৰ শব্দটোৱে কি বুজাইছিল মানে এক্সপাৰ্ট, এক্সপাৰ্ট অৰ্থাৎ দক্ষ বা পাকৈত তেনেকুৱা ধৰণৰ মানুহক বুজাইছিল। কিন্তু বৰ্তমান ইয়াৰ অৰ্থ হ'ল কৈ কি বদমাছ প্ৰকৃতিৰ লোক, অৰ্থাৎ তাৰ মিনিংটো সম্পূৰ্ণ চেঞ্জ হৈ গৈছে। ঠিক তেনেধৰণে যদি চাওঁ আমি সংস্কৃতত আছিল পাখণ্ড, সংস্কৃতত যিটো পাখণ্ড শব্দ সেই পাখণ্ড শব্দৰ অৰ্থ আছিল শিল। কিন্তু অসমীয়াত ইয়াৰ অৰ্থটো কমপ্লিটলি চেঞ্জ হৈ কি হ'ল যে দুৰ্মতি সম্পন্ন লোক অৰ্থাৎ বদমাছ প্ৰকৃতিৰ লোক পাখণ্ড মানে। ঠিক তেনেধৰণে হিন্দীত শ্ৰীমান মানে আছিল সন্মানীয়জন, কিন্তু অসমীয়াত কি হ'ল ই বয়সৰ সৰু বা মৰমৰজনক বুজায়। ঠিক তেনেধৰণে সংস্কৃতত মহাজন মানে আছিল মহান পুৰুষ। সংস্কৃতত মহাজন শব্দটোৱে আগে কি কৰিছিল যে মহান পুৰুষক বুজাইছিল, কিন্তু অসমীয়াত ই কি বুজাবলৈ ল'লে দোকানী বা ধনী হোৱাজনকহে বুজাবলৈ ল'লে। গতিকে এই ক্ষেত্ৰত আমি কি দেখিছোঁ যে শব্দৰ অৰ্থটো সম্পূৰ্ণৰূপে পৰিৱৰ্তন হৈ গৈছে। গতিকে এই অৰ্থ পৰিৱৰ্তনৰ এই প্ৰক্ৰিয়াটোক কি কোৱা হয় অৰ্থ সংশ্লেষ, অৰ্থ সংক্ৰম বা অৰ্থ পৰিৱৰ্তন। গতিকে ঐতিহাসিক ভাষা বিজ্ঞানৰ দৃষ্টিভংগীৰে কৰা অৰ্থৰ আলোচনাত এই তিনিটা দিশৰ বিষয়ে আমি আলোচনা কৰিব পাৰোঁ। ইতিমধ্যে তোমালোকে ঐতিহাসিক ভাষা বিজ্ঞানৰ দৃষ্টিভংগীৰে অৰ্থতত্ত্বৰ আলোচনা কেনেধৰণে কৰা হয় সেই সম্পৰ্কে তোমালোকে অৱগত হ'লা। অৰ্থাৎ ঐতিহাসিক দৃষ্টিভংগীৰ ফালৰ পৰা অৰ্থতত্ত্বৰ তিনিটা ধাৰাৰ বিষয়ে আলোচনা কৰা হয়, এইখিনি বিষয়ে তোমালোকে গম পালা। কিন্তু এতিয়া তোমালোকে চাব লাগিব যে বৰ্ণনাত্মক দৃষ্টিভংগীৰ আধাৰতো অৰ্থতত্ত্বৰ কোনবিলাক দিশৰ বিষয়ে আলোচনা কৰা হয়, অৰ্থাৎ বৰ্ণনাত্মক ভাষা বিজ্ঞানীসকলে কোনবিলাক দিশৰ ওপৰত গুৰুত্ব দিয়ে। বৰ্ণনাত্মক ভাষা বিজ্ঞানীসকলে এই অৰ্থ পৰিৱৰ্তন আগত কি আছিলে এতিয়া কেনেধৰণৰ হ'ল, এই অৰ্থ পৰিৱৰ্তনৰ উৎস ইতিহাস এই ধৰণৰ কথাবিলাক এওঁলোকে বিচাৰ নকৰে। এওঁলোকে কি কৰে যে অৰ্থ পৰিৱৰ্তন, এওঁলোকে আচলতে অৰ্থ পৰিৱৰ্তনৰ ক্ষেত্ৰত পৰিৱেশ পৰিস্থিতিয়ে কেনেধৰণৰ প্ৰভাৱ বিস্তাৰ কৰে, তাৰপিছতে শব্দ আৰু অৰ্থৰ মাজত সম্বন্ধ কি, শব্দৰ অৰ্থ ক্ষেত্ৰ কেনেধৰণে নিৰ্ণয় হয়, তাৰপিছতে শব্দৰ সহগামিতা বুলিলে কি বুজা, তাৰপিছতে শব্দৰ পৰিৱেশে কেনেকৈ শব্দ এটাৰ অৰ্থ নিয়ন্ত্ৰণ কৰে, তাৰপিছতে শব্দৰ অৰ্থ বিচাৰত প্ৰতিশব্দ, বহুধা অৰ্থ, বিপৰীত অৰ্থ আৰু আভ্যন্তৰীণ অৰ্থ বা শব্দৰ জতুৱা প্ৰয়োগ আৰু শব্দৰ বিবিধ ব্যৱহাৰৰ যোগেদি কেনেকৈ শব্দ এটাৰ প্ৰকৃত অৰ্থ উদ্ধাৰ কৰা হয়, এই সকলোবিলাক দিশৰ বিষয়ে কি কৰা হয় খৰচি মাৰি আলোচনা কৰে এই বৰ্ণনাত্মক ভাষা বিজ্ঞানীসকলে। গতিকে এটা কথাত ক'বলৈ গ'লে সাধাৰণতে বৰ্ণনাত্মক ভাষা বিজ্ঞানৰ দৃষ্টিকোণৰ পৰা কৰা অৰ্থতত্ত্বৰ বিচাৰ কিন্তু এটা ব্যাপক বিষয়। এতিয়া ধৰা বৰ্ণনাত্মক দৃষ্টিভংগীৰে অৰ্থতত্ত্বৰ আলোচনাক প্ৰধানতঃ তিনিটা ভাগত ভাগ কৰি আলোচনা কৰিব পাৰি। ইয়াৰে প্ৰথমটো হৈছে ছিমেণ্টিক কম্পনেণ্ট অৰ্থাৎ অৰ্থগত উপাদান, আনটো হৈছে ৰিলেশ্যনেল কম্পনেণ্ট অৰ্থাৎ ৰিলেশ্যনেল কম্পনেণ্ট মানে হৈছে যে সম্পৰ্কগত উপাদান, আৰু আনটো হৈছে ফিচাৰ এনালাইচিছ অৰ্থাৎ শব্দৰ অৰ্থ সংশ্লিষ্ট বস্তুৰ অন্তৰ্নিহিত গুণ বিশ্লেষণ। ফিচাৰ এনালাইচিছ মানে হৈছে শব্দৰ অৰ্থ সংশ্লিষ্ট বস্তুৰ অন্তৰ্নিহিত গুণ বিশ্লেষণ, ইয়াক ক'ব পাৰি ফিচাৰ এনালাইচিছ। এতিয়া আমি আহোঁ যে প্ৰথমটো বিষয়ে যে ছিমেণ্টিক কম্পনেণ্ট মানেনো কি অৰ্থাৎ অৰ্থগত উপাদান। এতিয়া তোমালোকে আৰম্ভণিতে মন কৰিবা যে
কোনো এটা শব্দ শুনাৰ লগে লগে কি হয় যে আমাৰ মাতৃভাষাৰ কোনো এটা শব্দ শুনাৰ লগে লগে আমাৰ মনত এটা মানসিক প্ৰতিচ্ছবি ভাঁহি উঠে, অৰ্থাৎ এখন স্পষ্ট ছবি আমাৰ মনলৈ ভাঁহি উঠে। এইটো কি কাৰণে ভাঁহি উঠে? এইটো হৈছে আমাৰ এইটো এটা পূৰ্বলব্ধ জ্ঞানৰ কাৰণে, অৰ্থাৎ আমি আমাৰ ভাষাটোৰ লগত সৰুৰে পৰা অভ্যস্ত হৈ থকাৰ কাৰণে, অৰ্থাৎ এটা পূৰ্বলব্ধ জ্ঞান আমাৰ আছে। গতিকে সেইকাৰণে কোনো এটা শব্দ শুনাৰ লগে লগে আমাৰ মনত এখন প্ৰতিচ্ছবি ভাঁহি উঠে। কিন্তু যদিহে আমি নজনা ভাষাৰ যদি এটা শব্দ যদি কোনোবাই উচ্চাৰণ কৰে, তেতিয়াহ'লে আমাৰ মনত তেনেকুৱা ধৰণৰ কোনো ধৰণৰ প্ৰতিচ্ছবি নাহিব। উদাহৰণস্বৰূপে যদি আমি বিহু শব্দটো যদি উচ্চাৰণ কৰা হয়, তেতিয়াহ'লে সেই বিহু শব্দটো উচ্চাৰণ কৰিলে মাৰাঠী ভাষী এজন লোকৰ মনত কোনো ধৰণৰ উন্মাদনাৰ সৃষ্টি নহ'ব। কিন্তু আমাৰ মনত সেই শব্দটোৱে কি কৰিব? এটা উন্মাদনাৰ সৃষ্টি কৰিব। কি কাৰণে? যে আমি এই যিহেতু আমাৰ সাংস্কৃতিক পৰিৱেশৰ লগত আমি কি হৈছোঁ যে অভ্যস্ত হৈ আছোঁ, গতিকে সাংস্কৃতিক পৰম্পৰা আৰু সামাজিক আচাৰ বিচাৰৰ লগত এই বিহু শব্দটো আমাৰ জড়িত হৈ আছে। গতিকে সেই কথাটো আমি উপলব্ধি কৰিব পাৰিম। এতিয়া ঠিক তেনেধৰণে যদি আৰু এটা শব্দ কোৱা হয়, ভণ্টি শব্দটো যদি আমি উচ্চাৰণ কৰোঁ, যে ভণ্টি শব্দটো উচ্চাৰণ, এই ভণ্টি শব্দটো উচ্চাৰণ কৰাৰ লগে লগে, কিন্তু এই ভণ্টি বুলি কোৱাৰ লগে লগে আমাৰ মনত এটা প্ৰতিক্ৰিয়া সৃষ্টি হ'ব, বা এখন প্ৰতিচ্ছবি, প্ৰতিক্ৰিয়া নহয় আচলতে, প্ৰতিচ্ছবি এখন আমাৰ মনত বোধ হ'ব। অৰ্থাৎ ভণ্টি শব্দটোৱে কি বুজাইছে, অৰ্থাৎ সেই ভণ্টি শব্দটোৰ অন্তৰালত কি কি গুণ নিহিত হৈ আছে, অৰ্থাৎ সেই গুণবিলাকৰ আধাৰতহে আমি শব্দ এটাৰ কি কৰোঁ, প্ৰকৃত অৰ্থ আমি নিৰূপণ কৰিব পাৰোঁ। সেই গুণবিলাকৰ বিষয়ে আমাৰ পূৰ্বলব্ধ জ্ঞান আছে, আৰু সেই জ্ঞানবিলাকৰ জৰিয়তেহে আমি এটা শব্দৰ অৰ্থ প্ৰতিপাদন কৰিব পাৰোঁ। উদাহৰণস্বৰূপে এতিয়া ভণ্টি বুলি কোৱাৰ লগে লগে আমি এটা কথা গম পাম যে ই হ'ব এটা প্ৰাণীবাচক শব্দ। প্ৰাণীবাচক শব্দ আকৌ সেই প্ৰাণীবাচকলৈ কি হ'ব, মানৱ শ্ৰেণী, অৰ্থাৎ হিউমেন। আৰু তাৰপিছতে ইয়াৰ পিছত হ'ব তেওঁ মানৱ শ্ৰেণী হ'লেও কিন্তু এই শব্দটো কি হ'ব, ই স্ত্ৰীবাচক, অৰ্থাৎ পুৰুষ বুজাবৰ কাৰণে কেতিয়াও ভণ্টি শব্দটো ব্যৱহাৰ কৰা নহয়। তাৰপিছতে আকৌ ভণ্টি শব্দটো কি হ'ব, যে বক্তাতকৈ সৰু বুজাব, অৰ্থাৎ কম বয়সীয়া লোকক বুজাবৰ কাৰণেহে এইটো কি কৰা হ'ব, ভণ্টি শব্দটো ব্যৱহাৰ কৰা হ'ব। গতিকে এই ভণ্টি শব্দ বুলি কোৱাৰ লগে লগে সেই ভণ্টি শব্দৰ অন্তৰালত কিছুমান গুণ নিহিত হৈ আছে, আৰু এই গুণবিলাকৰ জৰিয়তেহে আমি কি কৰোঁ, এটা শব্দৰ প্ৰকৃত অৰ্থ আমি বোধ কৰিব পাৰোঁ। ঠিক তেনেধৰণে আৰু দুটা শব্দ যদি কওঁ, যে চন্দনা আৰু দীপক শব্দটো যদি আমি চাওঁ, চন্দনা আৰু দীপক, এতিয়া চন্দনা শব্দটো আমি গম পাম যে এই চন্দনা শব্দটো এটা স্ত্ৰীলিংগবাচক শব্দ বা স্ত্ৰীবাচক এটা শব্দ। কেতিয়াও আমি পুৰুষক বুজাবৰ কাৰণে চন্দনা শব্দটো ব্যৱহাৰ নকৰোঁ। গতিকে এতিয়া এই চন্দনা শব্দটোৰ লগত ইয়াত কি কি গুণ নিহিত হৈ আছে, চন্দনা হৈছে এটা প্ৰাণীবাচক শব্দ, কিন্তু ই হ'ব মানৱ শ্ৰেণীৰ, আৰু আনটো ই মানৱ শ্ৰেণীৰ হ'ব, বা ই আকৌ কি হ'ব যে মানে স্ত্ৰীক বুজাব, চন্দনা শব্দটো স্ত্ৰীবাচক শব্দ। ঠিক তেনেধৰণে যদি আৰু এটা শব্দ চাওঁ, যে দমৰা শব্দটো, দমৰা বুলি কোৱাৰ লগে লগে কিন্তু আমাৰ মনলৈ এটা কথা আহিব যে কি, দমৰা বুলি কোৱাৰ লগে লগে কি হ'ব, ই এটা প্ৰাণীবাচক শব্দ, প্ৰাণীবাচক শব্দ হ'লেও কিন্তু ই অমানৱ শ্ৰেণী, অৰ্থাৎ নন হিউমেন, অমানৱ শ্ৰেণী। ই কি বুজাব, ই আচলতে গৰুক বুজাব, কিন্তু ই গৰুক বুজালেও কিন্তু কি হ'ব, যে ই কোন ধৰণৰ গৰুক বুজাব, ই একেবাৰে ইয়ং গৰুকহে বুজাব, অৰ্থাৎ ডেকা গৰুকহে বুজাব। গতিকে এই ধৰণৰ যিটো সাধাৰণ জ্ঞান, সেই সাধাৰণ জ্ঞান আমাৰ পূৰ্বলব্ধ জ্ঞান, গতিকে সেই জ্ঞানৰ আধাৰতহে আমি কি কৰিব পাৰোঁ, এটা শব্দৰ অৰ্থ নিৰূপণ কৰিব পাৰোঁ। গতিকে গতিকে সম্পৰ্কগত উপাদানৰ ভিতৰত এইখিনি কথা তোমালোকে চাব লাগিব। অৰ্থাৎ ইয়াত কি কৰে, যে বৰ্ণনাত্মক ভাষা বিজ্ঞানত সাধাৰণতে শব্দ এটাই কেনেদৰে অৰ্থ নিৰূপণ কৰে, সেই দিশবিলাকৰ বিষয়ে আলোচনা কৰা হয় ইয়াত। তাৰপিছতে দ্বিতীয়টো উপাদান হ'ল ৰিলেশ্যনেল কম্পনেণ্ট, অৰ্থাৎ সম্পৰ্কগত উপাদান। মানে কি, কেতিয়াবা আমাৰ কি হয়, কোনো এটা শব্দ অৰ্থটো বুজি পাবৰ কাৰণে আমি কেতিয়াবা কিছুমান তাৰ লগত সম্পৰ্কিত শব্দৰ বিষয়ে আমি জানিব লাগিব, তেতিয়াহে আমি সেই শব্দটোৰ প্ৰকৃত অৰ্থ বোধ কৰিব পাৰোঁ। উদাহৰণস্বৰূপে যদি এটা শব্দ কোৱা হয় যে মেজৰ শব্দটো কোৱাৰ লগে লগে আমি কি লাগিব, সেই ক্ষেত্ৰৰ লগত জড়িত অন্যান্য ধৰণৰ শব্দ, উদাহৰণস্বৰূপে কেপ্টেইন, কৰ্ণেল, এই শব্দবিলাকৰ লগত পৰিচিত হ'ব লাগিব। গতিকে কি হয়, যে কিছুমান শব্দৰ প্ৰকৃত অৰ্থ বোধ কৰিবলৈ হ'লে আমি তাৰ লগত সম্পৰ্কিত কিছুমান উপাদানৰ বিষয়ে আমি অৱগত হ'ব লাগিব। ঠিক তেনেধৰণে আৰু কেইটামান যদি শব্দ লওঁ, যে বৰণ বুজোৱা কিছুমান শব্দ, ধৰি লোৱা ৰঙা, গোলাপী, সেন্দুৰীয়া, সেউজীয়া, কলপতীয়া, শ্যামবৰণীয়া, নীলা, আকাশী, এই ধৰণৰ ৰং বুজোৱা শব্দবিলাক কি হৈছে, পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল।
এই শব্দবিলাকৰ অৰ্থটো পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল। আৰু কি হয় যে এই শব্দবিলাক যে এক শ্ৰেণীৰ এই শব্দবিলাক যে একে শ্ৰেণীৰ, এই কথাটো কিন্তু আমাৰ কি হয় যে পূৰ্বলব্ধ জ্ঞানৰ কাৰণে আমাৰ সৰু ল'ৰা ছোৱালীবিলাকেও এই শব্দবিলাকক একেটা শ্ৰেণীত পেলাবলৈ সক্ষম হয়। গতিকে এটা কথাই বুজিব লাগিব যে কিছুমান শব্দৰ অৰ্থ বোধ কৰিবৰ কাৰণে আমি কি কৰিব লাগে, যে সম্পৰ্কগত উদাহৰণবিলাকৰ বিষয়ে আমি জানিব লাগিব। গতিকে এনেধৰণৰ যিবোৰ শব্দৰ অৰ্থগত গুণ সদৃশ বা পৰস্পৰ সম্পৰ্কিত, সেইবোৰ মিলি কি কৰা হয়, একেটা অৰ্থগত ক্ষেত্ৰ ৰচনা কৰে। গতিকে এই যিবোৰ শব্দৰ অৰ্থগত গুণবিলাক একে, মন কৰিবা দেই, যিবিলাক শব্দৰ অৰ্থগত গুণবিলাক একে বা পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল বা পৰস্পৰ সম্পৃক্ত বা পৰস্পৰ সদৃশ, সেইবোৰ মিলি কি কৰে, এটা অৰ্থগত ক্ষেত্ৰ সৃষ্টি কৰে। ছিমেণ্টিক ফিল্ড বুলি কোৱা হয় ইয়াক, সেইবিলাকে মিলি এটা অৰ্থগত ক্ষেত্ৰ সৃষ্টি কৰে। উদাহৰণস্বৰূপে তেনেকুৱা অৰ্থগত যদি আমি কওঁ যে এক অৰ্থগত ক্ষেত্ৰ যদি কোৱা হয় কোনবিলাকক বুজাব, যে একে অৰ্থগত ক্ষেত্ৰ বুলি ক'লে কোনবিলাকক বুজাব, উদাহৰণস্বৰূপে যদি এটা এতিয়া কোৱা হয় যে চৰাই, ডেউকা, বতাহ, আকাশ, উৰণ, আকৌ কৈছোঁ যে চৰাই, ডেউকা, বতাহ, আকাশ, উৰণ, এই গোটেই শব্দকেইটা কিন্তু একেখন ক্ষেত্ৰৰ লগত জড়িত। অৰ্থাৎ চৰাইৰ লগত ডেউকাটো থাকে, চৰাই ক'ত উৰে, বতাহত উৰে, চৰাই ক'ত উৰে, আকাশত উৰে, গতিকে এই গোটেই শব্দকেইটা কিন্তু সেই ক্ষেত্ৰখনৰ লগত জড়িত। গতিকে এই পৰস্পৰ নিৰ্ভৰশীল যিবিলাক উপাদান আছে, সেই উপাদানবিলাকৰ সংযোগত কি কৰা হয়, একে অৰ্থগত ক্ষেত্ৰ কিছুমান সৃষ্টি কৰি লোৱা হয়। একে অৰ্থগত ক্ষেত্ৰ এতিয়া যিকেইটা কৈছিলোঁ যে ধৰা ৰঙা, গোলাপী, খয়েৰী, সেন্দুৰীয়া, সেউজীয়া, কলপতীয়া, শ্যামবৰণীয়া, নীলা, আকাশী, এই ধৰণৰ, এইখিনি হৈছে একে ক্ষেত্ৰৰ। অৰ্থাৎ এইবিলাক কি, এইবিলাকে কি বুজাইছে, এইবিলাকে বুজাইছে বৰণ। ইয়াৰ শ্ৰেণীটো কি হৈছে, ইয়াৰ অৰ্থগত ক্ষেত্ৰখন হৈছে এইটো, ই বৰণ বুজাইছে। গতিকে ই বৰণ বুজাইছে, গতিকে ই কি কৰিছে, এখন ছিমেণ্টিক ফিল্ড ৰচনা কৰিছে। এতিয়া আৰু এটা কথা মন কৰিবা, তোমালোকে চাগে ভাবি আছা যে এই যিবিলাক সাধাৰণ ধৰ্ম আছে বা কোনো এটা বস্তুৰ অন্তৰালত যিটো গুণ আছে, বা সেই গুণবিলাক কেৱল কোনো এটা বস্তু বা কিবা প্ৰাণী বুজোৱা শব্দৰ লগতহে যে থাকিব পাৰে তেনেকুৱা ধৰণৰ কথা নহয়, কেৱল প্ৰাণীবাচক শব্দৰ লগতহে এনেকুৱা ধৰণৰ বস্তু থাকিব পাৰে তেনেকুৱা ধৰণৰ নহয়। আৰু কিছুমান ধৰা বহিৰ্জগতৰ কিছুমান ক্ৰিয়া প্ৰতিক্ৰিয়া হ'ব পাৰে, গতিকে সেই ক্ৰিয়া প্ৰতিক্ৰিয়াবিলাকৰো কিছুমান কি আছে, সাধাৰণ গুণ আছে, আৰু সেই সাধাৰণ গুণবিলাকৰ লগত আমি পৰিচিত, আৰু সেইকাৰণেহে আমি কি কৰিব পাৰোঁ, আমি মনৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ। উদাহৰণস্বৰূপে পি খোৱা, এতিয়া মই কিছুমান ক্ৰিয়া, এনেকুৱা ক্ৰিয়াবিলাকৰ বিষয়ে তোমালোকক উদাহৰণ দিব ধৰিছোঁ। ধৰা পি খোৱা, এই পি খোৱা শব্দটো তোমালোকে বুজি পোৱা বা আমি বুজি পাওঁ কি কাৰণে, যে পি খোৱা শব্দটো কেতিয়াও গোটা বস্তু পি নাখায়, পি খাই কি জুলীয়া বস্তু পি খায়। গতিকে সেই পি খোৱা যিটো ক্ৰিয়া, এই ক্ৰিয়াপদটোৱে যে জুলীয়া বস্তুকে বুজাইছে সেই কথাটো আমি বুজি পাওঁ, বা জুলীয়া বস্তু মানে সেই পি খোৱা যিটো কাৰ্য, সেই কাৰ্যটোৱে কৰ্তা হিচাপে কোনো জুলীয়া বস্তুকহে গ্ৰহণ কৰিব, সেই কথাটো আমি বুজি পাওঁ, ঠিক তেনেধৰণে ধৰা কোৱা, ভবা, সপোন দেখা, এনেকুৱা ধৰণৰ যিবিলাক ক্ৰিয়া আছে, এনেকুৱা ধৰণৰ যিবিলাক ক্ৰিয়াপদ আছে বা যিবিলাক ক্ৰিয়া শব্দ আছে, পদ নহয় আচলতে, ক্ৰিয়া যিবিলাক শব্দ আছে, এই ক্ৰিয়া শব্দবিলাকে কি বুজাইছে, এই ক্ৰিয়াশব্দবিলাকে কৰ্তা হিচাপে কিন্তু সদায় মানুহকহে গ্ৰহণ কৰিব। গতিকে এই ধৰণৰ যে এই যিবিলাক সাধাৰণ গুণ বা ধৰ্ম, এই সাধাৰণ গুণ বা ধৰ্ম কেৱল কিবা এটা বস্তুৰে যে থাকিব পাৰে তেনেকুৱা ধৰণৰ নহয়, এই বস্তুবিলাক কোনোবা এটা অৱস্থা হ'ব পাৰে, কিবা ক্ৰিয়া হ'ব পাৰে, সেই ধৰণৰ কথাবিলাকো বুজিব লাগিব। ধৰা এতিয়া অৱস্থা, ধৰা এটা শব্দৰ কথা কওঁ যে এতিয়া ধৰা গৰম শব্দটো বুজাবৰ কাৰণে, গৰম শব্দৰ লগত জড়িত বিভিন্ন ধৰণৰ শব্দ আছে, এতিয়া গৰমো নহয় ঠাণ্ডাও নহয়, ধৰি লোৱা তেনেকুৱা শব্দ বুজাবৰ কাৰণে কি কৰা হয়, কুহুমীয়া শব্দটো ব্যৱহাৰ কৰা হয়, কুহুমীয়া শব্দ, গৰম, বা কেতিয়াবা আকৌ কি কৰা হয় যে ধৰা শীতল, এনেকুৱা ধৰণৰ শব্দবিলাক, এই ধৰণৰ শব্দবিলাকে কি বুজাইছে, এটা অৱস্থা বুজাইছে। গতিকে এই অৱস্থাবিলাকৰ লগতো আমি কি হয়, আমি জন্মৰে পৰা বা জন্মৰ পিছৰ পৰা আমি সমাজত থাকি এইবিলাকৰ সম্পৰ্কে আমি কি কৰোঁ, সমাজত থাকি আমি শিকি লওঁ সেই বস্তুবিলাকৰ সাধাৰণ ধৰ্মটো কেনেকুৱা। কুহুমীয়া বুলি কোৱাৰ লগে লগে আমি বুজি পাম যে সি গৰমো নহয় ঠাণ্ডাও নহয়, গতিকে আমি সেইবিলাকৰ লগত সেই যিবিলাক বস্তুবিলাকৰ যিটো সাধাৰণ ধৰ্ম বা এই অৱস্থাবিলাকৰ যিটো সাধাৰণ ধৰ্ম,
সেই সাধাৰণ ধৰ্মবিলাকৰ লগত আমি পৰিচিত হোৱাৰ কাৰণেহে আমি এটা আমি কি কৰিব পাৰোঁ, মনৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ। গতিকে শব্দ এটাৰ প্ৰকৃত অৰ্থ বোধ হয়। এতিয়া ধৰা আৰু এটা উদাহৰণ কওঁ, ধৰা এতিয়া গুণগুণনী গুণগুণনী, এই গুণগুণনী শব্দটো কি হ'ব পাৰে, যে গুণগুণনী শব্দটো মৌমাখি বা ভোমোৰাৰ লগতহে সম্পৰ্কিত, এই কথাটো আমি বুজি পাওঁ। গুণগুণনী শব্দটো আমি কি বুজোঁ, যে মৌমাখি বা ভোমোৰাৰ লগতহে সম্পৰ্কিত, এনেকুৱা ধৰণৰ আমি কথাবিলাক বুজি পাওঁ। গতিকে এই ধৰণৰ কথাবিলাক কি কৰে, অৰ্থতত্ত্বই অধ্যয়ন কৰে। অৰ্থাৎ মানে প্ৰথমে কৈছোঁ নহয় যে অৰ্থ শব্দ এটাই কেনেধৰণে অৰ্থ গ্ৰহণ কৰে সেই সম্পৰ্কে বৰ্ণনাত্মক ভাষা বিজ্ঞানীয়ে আলোচনা কৰে। আৰু এটা কথা মন কৰিব, এই বৰ্ণনাত্মক ভাষা বিজ্ঞানীসকলে কিন্তু কেৱল এটা শব্দই কেনেধৰণে অৰ্থ প্ৰকাশ কৰিব পাৰে সেইটোতেই সীমাবদ্ধ নাথাকে। তেওঁলোকে কিন্তু কি কৰে যে বাক্যৰ স্তৰলৈকেও তেওঁলোকে অধ্যয়ন কৰে, অৰ্থাৎ বাক্য এটা বাক্যনো কেনেধৰণে কি কি অৰ্থ প্ৰকাশ কৰিব পাৰে সেই বাক্যৰ স্তৰকো ই সামৰি লয়। গতিকে এইখিনি কথা তোমালোকে চাব লাগিব। তোমালোকে আৰু এটা কথা চাবা, যে এই যিটো অৰ্থৰ যিটো বৈপৰীত্যৰ যিটো সীমাৰেখা, অৰ্থৰ বৈপৰীত্যৰ যিটো সীমাৰেখা, সেই বৈপৰীত্যৰ সীমাৰেখা কিন্তু বৰ স্পষ্ট নহয়। অৰ্থাৎ পোহৰ, এতিয়া যদি চোৱা তোমালোকে, যে পোহৰ শব্দটোৰ যিটো বিপৰীত অৰ্থ হৈছে এন্ধাৰ, কিন্তু কিমান পোহৰ কমিলে এন্ধাৰ হয় তাৰ কোনো হিচাপ নাই। অৰ্থাৎ কিমান পোহৰ কমিলে এন্ধাৰ হয় তাৰ কোনো হিচাপ নাই। এবাৰ ইয়াকে লৈ কি কৰিছিলে, জাৰ্মানীৰ আদালতত এটা গোচৰ উঠিছিল, যে এজন মটৰ চালকে লাইট নজ্বলোৱাৰ কাৰণে এটা সাধাৰণ দুৰ্ঘটনা ঘটিছিল। গতিকে এতিয়া কি হ'ল যে চালকক লাইট নজ্বলোৱা দুখত পেলোৱা হৈছিল। এতিয়া আদালতত আছামীয়ে যুক্তি দিলে যে তেতিয়া এন্ধাৰ হৈ আহিবলৈ ধৰিছিলহে, দিন যেনেই হৈ আছিল, সেইকাৰণে তেওঁ লাইট জ্বলোৱা নাছিল। তেতিয়া আদালতে দীঘলীয়া বিতৰ্ক শুনি স্থিৰ কৰিবলগীয়া হৈছিল যে কিমান এন্ধাৰ হ'লে দিন গুচি ৰাতি হয় আৰু লাইট নজ্বলালে চালকক দোষী সাব্যস্ত কৰা যায়। গতিকে পোহৰৰ বিপৰীত এন্ধাৰ সঁচা, কিন্তু এই দুয়োটাৰ মাজত যে কানিমুনি বুলি এটা সময় বা এচোৱা সময় আছে, সেই বিষয়ে আমি সচেতন নহওঁ। দিনত বা ৰাতি মাৰিব নোৱাৰা বৰ লাভ কৰা হিৰণ্য কশিপুৰৰ কাৰণে যে কানিমুনি বেলিকা বুলি যে এটা কিবা মুহূৰ্ত আছিল, সেই মুহূৰ্তৰ কথা বৰদেউতা আৰু লওঁতা কোনেও মন কৰা নাছিল। গতিকে বৰদেউতা আৰু বৰ লওঁতা কোনেও মন কৰা নাছিল। গতিকে কেৱল বিশেষৰহে যে বিপদ অৰ্থ থাকিব পাৰে এনেধৰণৰ নহয়, অৰ্থাৎ কেৱল বিশেষ্য পদবিলাকৰহে যে বিপদ অৰ্থ থাকিব পাৰে এনেকুৱা ধৰণৰ নহয়, কিন্তু এনেকুৱা ধৰণৰ সৰ্বনাম বা ক্ৰিয়া বিশেষণৰো কিন্তু এনেকুৱা ধৰণৰ বিপৰীতাৰ্থক থাকিব পাৰে। তাৰপিছতে গতিকে কি হয় যে অৰ্থতত্ত্বই এই ধৰণৰ বিপৰীতাৰ্থক শব্দৰ আলোচনাও এই অৰ্থক্ষেত্ৰৰ অধ্যয়নৰ ভিতৰুৱা। গতিকে অৰ্থতত্ত্বই এই সকলো বিষয়বিলাক বিতংভাৱে আলোচনা কৰে। এতিয়া আন এটা বিষয় চাব লাগিব তোমালোকে, সেইটো হৈছে হাইপনিমি বুলি কোৱা হয়। হাইপনিমি মানে কি, অভ্যন্তৰ অৰ্থ বা অভ্যন্তৰাৰ্থ কৰিব পৰা, অভ্যন্তৰ অৰ্থ। ইয়াক সন্ধি কৰি তোমালোকে ইয়াত মানে অভ্যন্তৰ যোগ অৰ্থ, ইয়াক সন্ধি কৰিলে অভ্যন্তৰাৰ্থ হ'ব এনেকুৱা। গতিকে এতিয়া অভ্যন্তৰাৰ্থ বুলি ক'লেনো কি বুজা, হাইপনিমিৰ বিষয়েও ই কি কৰে আলোচনা কৰে অৰ্থতত্ত্বই। এতিয়া হাইপনিমি মানে কি, যে এটা শব্দৰ অৰ্থ যদি আন এটা শব্দৰ অৰ্থৰ পৰিধিৰ ভিতৰত সোমাই থাকে, তেতিয়াহ'লে তাক কি কোৱা হ'ব, যে প্ৰথমটো দ্বিতীয়টোৰ আভ্যন্তৰাৰ্থক। মন কৰিবা যে এটা শব্দৰ অৰ্থটো যদি আন এটা শব্দৰ অৰ্থৰ পৰিধিৰ ভিতৰত সোমাই থাকে, তেতিয়াহ'লে তাক কি কোৱা হয়, যে প্ৰথমটো দ্বিতীয়টোৰ অভ্যন্তৰাৰ্থক বুলি কোৱা হয়। উদাহৰণস্বৰূপে সখী এক প্ৰকাৰৰ বিশেষ বন্ধু। মন কৰিবা, সখীটো হৈছে এক প্ৰকাৰৰ বিশেষ বন্ধু, কিন্তু সকলো বন্ধু সখী নহয়। গতিকে এতিয়া মানে সখী কি হৈছে, যে সখী এক প্ৰকাৰৰ বিশেষ বন্ধু কিন্তু সকলো বন্ধু সখী নহয়। সখী বন্ধুৰ অভ্যন্তৰ অৰ্থক, অৰ্থাৎ এই বন্ধু শব্দটোৰ মেইন শব্দটো হৈছে বন্ধু, অৰ্থাৎ এই বন্ধু শব্দৰ ভিতৰুৱা শব্দ হৈছে এইটো সখী, এনেকুৱা ধৰণৰ শব্দবিলাক। গতিকে এনেধৰণৰ সমাৰ্থবাচকতাক কোৱা হয় হাইপনিমি বুলি কোৱা হয়। উদাহৰণস্বৰূপে আৰু উদাহৰণ দিছোঁ, যে অসমীয়াত ধৰা চোৱা, যিটো এটা শব্দ ধৰি লোৱা চোৱা, চি, এই শব্দটোৰ ভিতৰত আৰু এনেকুৱা ধৰণৰ কিছুমান শব্দ থাকিব পাৰে, যে দেখা,
ধৰা অসমীয়াত চোৱাৰ ভিতৰত কি থাকিব পাৰে, দেখা থাকিব পাৰে, আৰু কন্দা শব্দটোৰ ভিতৰত কি কি সোমাই থাকিব পাৰে, সেইকেইটা হৈছে ফেকুৰা, উচুপা এনেকুৱা ধৰণৰ শব্দ থাকিব পাৰে। কন্দা শব্দটোৰ ভিতৰত ফেকুৰা, উচুপা এনেকুৱা ধৰণৰ শব্দ সোমাই থাকিব পাৰে। গতিকে এই কন্দা শব্দটোৰ অভ্যন্তৰাৰ্থ কি কি আছে? ফেকুৰা আৰু উচুপা। এতিয়া ধৰা এটা গৰু শব্দটো যদি লওঁ, গৰু শব্দৰ অভ্যন্তৰ অৰ্থ কি থাকিব পাৰে? ধৰা কজলা, পখৰা, কজলা পখৰা এনেকুৱা ধৰণৰ বিভিন্ন শব্দ সোমাই থাকিব পাৰে। এই কজলা পখৰা এইবিলাক হৈছে গৰু শব্দটোৰ অভ্যন্তৰ অৰ্থ শব্দ। গতিকে এইবিলাককে কোৱা হয় হাইপনিমি বুলি কোৱা হয়, হাইপনিমি। এতিয়া তোমালোকে আৰু এটা কথা মন কৰিব লাগিব, আমি প্ৰায়ে কি কৰোঁ যে আমি প্ৰায়ে মন নকৰোঁ যে কিছুমান শব্দৰ অৰ্থৰ পৰিধিটো বহুত বিশাল, কিছুমান শব্দৰ অৰ্থৰ পৰিধি বহু বিশাল। এতিয়া ধৰা তেনেকুৱা ধৰণৰ শব্দ যদি আমি চাওঁ যে আমি যদি মানুহ শব্দটো যদি আমি উচ্চাৰণ কৰোঁ, মানুহ শব্দৰ ভিতৰত কি থাকে, মানুহ শব্দটোৰ ভিতৰত আমাৰ বিভিন্ন ধৰণৰ, এতিয়া ধৰা মানুহ বুলি কোৱাৰ লগে লগে কিন্তু সেই মানুহ শব্দটোৰ কিন্তু আভ্যন্তৰীণ অৰ্থ কিন্তু বিভিন্ন ধৰণৰ আছে, অৰ্থাৎ বিভিন্ন ধৰণৰ হাইপনিমি তাত আছে। এতিয়া যদি আমি চাওঁ যে মানুহ শব্দটো যদি বিশ্লেষণ, মানুহ শব্দটোৰ ভিতৰত কি পাম আমি? শিশু, কেঁচুৱা, ল'ৰা ছোৱালী, মুনিহ, তিৰোতা, বুঢ়া, বুঢ়ী, এই সকলোবিলাক শব্দটো কি কৰিছে? এই মানুহ নামৰ এই বহল শ্ৰেণীটোৰ ভিতৰুৱা, এইবিলাক হৈছে আভ্যন্তৰ অৰ্থ, এইবিলাক হাইপনিমি এইবিলাক। গতিকে অৰ্থাৎ মানুহ বুলিলে এই সকলো শব্দ ইয়াৰ ভিতৰুৱা বুলি আমি বুজোঁ। তেনেকৈ উদ্ভিদ বুলি কোৱাৰ লগে লগে আমি কি বুজিম? বা চেঙেৰী টেঙাকে ধৰি লাও কোমোৰা পৰ্যন্ত আৰু বেঙেনাৰ পৰা আহঁত গছলৈকে সকলো গছ গছনি ইয়াত এই উদ্ভিদ নামৰ এই শব্দৰ অৰ্থৰ ভিতৰত সোমাই আছে। তেনেকৈ পদাৰ্থ শব্দৰ ভিতৰত তিনিটা বস্তু, তেনেকৈ পদাৰ্থ শব্দৰ ভিতৰত তিনিটা বস্তু আৰু ৰঙৰ ভিতৰত সাতটা বৰণ সোমাই আছে। গতিকে ৰঙৰ ভিতৰত এতিয়া সাতটা বৰণ সোমাই আছে। গতিকে এনেকুৱা ধৰণৰ কি হৈছে যে আমি মন নকৰোঁ যে কিছুমান শব্দৰ পৰিসৰটো বহুত বিশাল। এতিয়া মানুহ বুলি কোৱাৰ লগে লগে সেই মানুহ শব্দটোৰ পৰিসৰটো বহুত বিশাল, তাত বিভিন্ন শব্দ থাকিব পাৰে। গতিকে এই বিষয়বিলাকো কি কৰে, অৰ্থতত্ত্বই অধ্যয়ন কৰে। এতিয়া আনটো হৈছে পলিচেমি। এতিয়া আনটো হ'ল পলিচেমি ৱৰ্ড। পলিচেমি ৱৰ্ড হৈছে যে বহুধা অৰ্থ জ্ঞাপক শব্দ। এইটো কিন্তু মন কৰিব লাগিব, এইটো খুব এটা ইম্পৰ্টেণ্ট বিষয় যে শব্দ এটাই বা মানে বহুধা অৰ্থ জ্ঞাপক শব্দ, এটা শব্দই কেনেধৰণে বিভিন্ন ধৰণৰ অৰ্থ প্ৰকাশ কৰিব পাৰে, সেই ধৰণৰ কথাবিলাক চাব লাগিব। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে অৰ্থতত্ত্ব বিষয়টোৰ সম্পৰ্কে জনাৰ আগতে তোমালোকে ভাবে, এতিয়া যদি আমি আনটো বিষয় চাওঁ যে ৱৰ্ড কম্বিনেশ্যন, অৰ্থাৎ শব্দ সংসৰ্গ, অৰ্থাৎ এটা শব্দৰ লগত আন এটা শব্দ সংযোগ কৰি দিলে মূল শব্দটোৰ যিটো অৰ্থ, সেই অৰ্থটো কি হয়, সেই অৰ্থটো পৰিৱৰ্তন হয়। গতিকে এটা শব্দই কি কি, অৰ্থাৎ পলিচেমি ৱৰ্ডবিলাকে, অৰ্থাৎ শব্দৰ মানে বহুধা অৰ্থজ্ঞাপক শব্দবিলাকে কি কাৰণে বিভিন্ন ধৰণৰ অৰ্থ প্ৰকাশ কৰিব পাৰে, সেই কাৰণকেইটাৰ বিষয়ে মই কৈ আছোঁ। এতিয়া এইটো হৈছে যে ৱৰ্ড কম্বিনেশ্যন, অৰ্থাৎ এটা শব্দৰ লগত আন এটা শব্দ যোগ কৰিলে তাৰ মূল শব্দটোৰ অৰ্থ যিটো আছিলে সেইটো পৰিৱৰ্তন হৈ যায়। কেনেধৰণে পৰিৱৰ্তন কৰে? উদাহৰণস্বৰূপে এতিয়া এই কথাটোকে ইয়াৰ আগত দি মই উদাহৰণ দিছিলোঁ, ধৰা খৰি কিনিলোঁ, খৰি লুৰিলোঁ, খৰি বেচিলোঁ, খৰি দিলোঁ, এই গোটেইকেইটা এই শব্দকেইটা যদি তোমালোকে চোৱা যে এই শব্দকেইটাৰ মাজত ইয়াৰ পিছত আমি কি কৰিছোঁ যে কিনিলোঁ শব্দটো যোগ কৰিছোঁ, লুৰিলোঁ শব্দ ব্যৱহাৰ কৰিলোঁ, বেচিলোঁ ব্যৱহাৰ কৰিছোঁ আৰু খৰি দিলোঁ, এই বাক্যকেইটাৰ কিন্তু অৰ্থটো চেঞ্জ হৈছে। পিছফালৰ যিটো আমি ৰূপ যোগ কৰিছোঁ খৰি শব্দটোৰ লগত, গতিকে সেই শব্দকেইটাই কি কৰিছে, অৰ্থটো চেঞ্জ কৰিছে। এতিয়া খৰি কিনিলোঁ বুলি ক'লে যিটো অৰ্থ বুজাইছে বা খৰি লুৰিলোঁ যিটো বুজাইছে, কিন্তু খৰি দিলোঁ শব্দটোৱে তেনেধৰণৰ অৰ্থ বুজোৱা নাই। খৰি দিলোঁ শব্দটোৱে কোনো মৃতদেহ সৎকাৰ কৰা কথাটোহে বুজাইছে। গতিকে শব্দৰ সংসৰ্গই কি কৰিব পাৰে, শব্দ এটাৰ অৰ্থ চেঞ্জ কৰিব পাৰে। এতিয়া ধৰা মই কেইটামান ক্ৰিয়া শব্দ উদাহৰণ হিচাপে লৈছোঁ, সেইকেইটা হৈছে ভাৰী, বন্ধ, কৰা, উঠা, ধোৱা, লোৱা। এই শব্দকেইটাৰ যিটো অৰ্থ, অৰ্থাৎ এই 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 ক্ৰিয়াকেইটাৰ যিটো ধৰা অৰ্থ আছে, ভাৰী, বন্ধ, কৰা, উঠা, ধোৱা, লোৱা, এই ক্ৰিয়াপদকেইটাৰ যিটো স্বতন্ত্ৰ অৰ্থ আছে, কিন্তু এই শব্দকেইটাৰ আগত যদি গা শব্দটো লগাই দিয়া হয় তেতিয়া কিন্তু ই কি কি কৰিব, ই গোটেই অৰ্থই চেঞ্জ কৰি দিব। এতিয়া ধৰি লোৱা ভাৰী শব্দটোৰ আগত যদি আমি গা লগাই দিওঁ, গা ভাৰী বুজাব, তাৰপিছতে আকৌ যদি আমি উঠাটোৰ লগত গা দি দিওঁ, গা উঠা,
তেতিয়া কি বুজাব যে ডেকা কোনো ডেকা ল'ৰাক বুজাব। তাৰপিছতে যদি আমি এতিয়া কৰা শব্দটোৰ আগত যদি আগফালে যিটো গা কৰা হ'ব, বন্ধ শব্দটোৰ লগত যদি আগত যদি দিওঁ গা হ'ব, গা বন্ধ হ'ব। তাৰপিছতে আকৌ যদি দিওঁ আমি, গতিকে ঠিক তেনেধৰণে যদি আৰু এতিয়া যদি গছ শব্দটোৰ আগত যদি আমি আৰু এটা শব্দ যদি দি দিওঁ গা শব্দটো, গা গছ, তেতিয়াহ'লে ইয়াৰ কি হ'ব, অৰ্থটো চেঞ্জ হৈ যাব। ঠিক তেনেধৰণে যদিহে আমি ঘৰ শব্দটোৰ পিছত, ঘৰ শব্দটোৰ পিছত যদি আমি বিভিন্ন ধৰণৰ ক্ৰিয়াপদ যদি আমি যোগ কৰি দিওঁ, তেতিয়াহ'লে বিভিন্ন ধৰণৰ অৰ্থ পোৱা যাব। এতিয়া ধৰা ঘৰ শব্দটোৰ লগত যদি বন্ধাটো দিয়া হয়, ঘৰ বন্ধা, ঘৰ পতা, ঘৰ কৰা, ঘৰ দিয়া, ঘৰ লোৱা, ঘৰ ভঙা, ঘৰ গুণা, দেখিছা নহয় এইবিলাকে বিভিন্ন ধৰণৰ অৰ্থ চেঞ্জ কৰিছে। গতিকে এটা শব্দই কেনেধৰণে বিভিন্ন অৰ্থ প্ৰকাশ কৰিব পাৰে, এই ধৰণৰ আলোচনাবিলাকো অৰ্থতত্ত্বই সামৰি লয় এই দিশবিলাককো। এতিয়া যদি আমি আনটো চাওঁ যে অঞ্চল বা স্থানভেদে শব্দৰ অৰ্থান্তৰ, অৰ্থাৎ চেঞ্জ অফ ৱৰ্ড ৱৰ্ড মিনিং ইন টাৰ্মছ অফ ৰিজন, যদি চাওঁ বা এৰিয়া অনুসৰি বা অঞ্চল বা স্থান অনুসৰি কি হয়, শব্দ এটাৰ অৰ্থ চেঞ্জ হ'ব পাৰে বা স্থানভেদেও শব্দৰ অৰ্থ শব্দৰ অৰ্থ ভেদ হ'ব পাৰে। উদাহৰণস্বৰূপে যদি আমি শব্দ চাওঁ যে উজনিৰ মানুহে কি কৰে যে গৰু ছাগলী এৰাল দিয়ে, কিন্তু নামনি অসমত কি কৰে যে খোৱা বস্তুহে এৰাল দিয়ে। ঠিক তেনেধৰণে এতিয়া ধৰা জেওৰা শব্দটো, জেওৰা শব্দটো সৃষ্টি হৈছে জেং যোগ অৰা শব্দটোৰ পৰা, জেং যোগ অৰা। গতিকে এই জেওৰা শব্দটোৱে কি কৰে যে খেতিপথাৰৰ চাৰিওফালে গোজ পুতি বা দীঘল দীঘল জেং বা কামি ঘনকৈ আঁৰি দিয়া কাৰ্যটোক বুজায়। কিন্তু নামনি অসমত ই কি বুজায়, ই বাঁহৰ কামি পূৰণ চিনৰ দৰে কোনা কোনিকৈ পুতি কৰা বেৰ বুজায়। গতিকে এই ধৰণৰ কি হ'ব পাৰে যে এটা শব্দই স্থান অনুসৰি বিভিন্ন ধৰণৰ অৰ্থ প্ৰকাশ কৰিব পাৰে। গতিকে স্থান অনুসৰি শব্দৰ অৰ্থৰ যিটো পৰিৱৰ্তন হয়, এই ধৰণৰ পৰিৱৰ্তনৰ দিশবিলাকৰ বিষয়েও অৰ্থতত্ত্বই সামৰি লয়। এতিয়া যদি আমি আনটো চাওঁ ৰিলেটিভিটি, ৰিলেটিভিটিৰ জৰিয়তে আচলতে বা আপেক্ষিকতাৰ ভিত্তিত শব্দৰ অৰ্থ কেনেধৰণে চেঞ্জ হ'ব পাৰে, এইটো তোমালোকে চাব লাগিব। যে ধৰা এতিয়া সৰু, ডাঙৰ আৰু দীঘল, এই শব্দকেইটা আমাৰ পৰিচিত শব্দ, কিন্তু সৰু মানে কিমান সৰু, বা মেকুৰী বাঘৰ সৰু সংস্কৰণ, এই বুলি কওঁতে আকৃতিত সৰু বুজাইছে, আমি সৰুতে লুডু খেলিছিলোঁ বুলি কওঁতে বয়সৰ সৰুটোক বুজাইছে, সঁচা সৰু মানুহ যদি ৰঙা মদাৰ হয় এই বুলি কওঁতে সৰুৱে কি কৰিছে, সৰু শব্দটোৱে সামাজিক প্ৰতিষ্ঠাত হীনজনক বুজাইছে। খুদকণৰ ক্ষেত্ৰতো সৰু ব্যৱহৃত হ'ব পাৰে, ইংলেণ্ডৰ নিচিনা ৰাষ্ট্ৰকো আমি সৰু বুলি কওঁ। ঠিক তেনেধৰণে আমি আকৌ কি ক'ব পাৰোঁ যে 80 বছৰীয়া বুঢ়া এজনো তেওঁৰ ককায়েকতকৈ সৰু হ'ব পাৰে। অৰ্থাৎ সৰু শব্দৰ অৰ্থৰ লগত কি হৈ আছে যে এই আপেক্ষিকতাৰ কথাটো জড়িত হৈ আছে। একেদৰে ল'ৰা শব্দৰ অৰ্থাৎ একেদৰে ল'ৰা শব্দটোৰ অৰ্থ সদায় কম বয়সৰ মতা পুৰুষ নহয়, বা কেৱল যে এই ল'ৰা মানে ল'ৰা শব্দটোৱে যে সদায় কম বয়সৰ পুৰুষকে বুজাব তেনেকুৱা ধৰণৰ কথা নহয়, কিন্তু মাক দেউতাকৰ দৃষ্টিত কিন্তু সেই 60 বছৰীয়া বা 70 বছৰীয়া মানুহজনো কিন্তু ল'ৰাই মাক দেউতাকৰ দৃষ্টিত। গতিকে এই ধৰণৰ অৰ্থান্তৰ হ'ব পাৰে যে আপেক্ষিকতাৰ ভিত্তিত কি হয়, কেতিয়াবা শব্দৰ অৰ্থ চেঞ্জ, শব্দৰ অৰ্থান্তৰ হয়। যেনে ধৰা এনেকুৱা ধৰণৰ ক'ব পাৰে যে ধৰা কোনো মাক দেউতাকে ক'ব পাৰে যে মোৰ ল'ৰাটোৱে যোৱা জানুৱাৰীত অৱসৰ গ্ৰহণ কৰিলে। গতিকে ল'ৰা বুলি ক'লে আচলতে কিমানটো বয়সৰ লোকক বুজা যাব, এই ধৰণৰ কোনো ধৰণৰ মানে এইবিলাকৰ কি হয়, অৰ্থ ভেদ হ'ব পাৰে। অৰ্থাৎ ধৰা এইবিলাকে কি ক'ব পাৰে যে আপেক্ষিকতাৰ ভিত্তিত শব্দৰ অৰ্থ চেঞ্জ হ'ব পাৰে। গতিকে এতিয়া সামৰিক বাহিনীৰ ক্ষেত্ৰতো এতিয়া বহুতো পদবীৰ অৰ্থ এটাৰ লগত আনটোৰ তুলনা কৰিহে বুজা যায়। উদাহৰণস্বৰূপে কমাণ্ডাৰ, কৰ্ণেল, মেজৰ, জেনেৰেল, বা শিক্ষা বিভাগৰ ক্ষেত্ৰত জড়িত প্ৰবক্তা, প্ৰাধ্যাপক, অধ্যাপক, এনেধৰণৰ শব্দবিলাকৰ অৰ্থ কি কৰা হয় যে আপেক্ষিকতাৰ ওপৰত নিৰ্ভৰশীল। গতিকে এই আপেক্ষিকতাৰ ভিত্তিতহে কি কৰা হয় যে শব্দবিলাকৰ অৰ্থ বোধ কৰা হয়। গতিকে এনেধৰণৰ দিশবিলাকো এই অৰ্থতত্ত্বই সামৰি লয়। আৰু আনটো হৈছে কলোকেশ্যন, অৰ্থাৎ কলোকেশ্যনটো হ'ব অসমীয়াত শব্দৰ চিৰাচৰিত বা সহগমন সম্পৰ্ক। এতিয়া এইটো মানেনো কি, চাবা যে কিছুমান শব্দ সেই শব্দবিলাকৰ অন্তৰ্নিহিত গুণৰ সাদৃশ্য থকাৰ বাবে আন কিছুমান শব্দৰ লগত
চিৰাচৰিতভাৱে সম্পৃক্ত হৈ থাকে। অৰ্থাৎ কিছুমান শব্দ কি হয় এনেকুৱা ধৰণে সম্পৰ্কিত হৈ থাকে যে কিছুমান শব্দ মানে ইটো শব্দৰ লগত ইটো শব্দৰ এনেকুৱা ধৰণৰ সম্পৰ্ক হৈ থাকে যে সেই শব্দ মানে দুয়োটা শব্দ ব্যৱহাৰ কৰিলেহে তাৰ প্ৰকৃত অৰ্থটো বুজা যায়। গতিকে এটা শব্দৰ উপস্থিতিয়ে কিন্তু কি কৰে যে আমাৰ মনলৈ আনটো শব্দ কিন্তু ততালিকে আমাৰ মনলৈ আনি দিয়ে। গতিকে সেইটোকে কোৱা হয় শব্দৰ সহগমন সম্পৰ্ক বুলি কোৱা হয়। অৰ্থাৎ এটা শব্দই স্বতন্ত্ৰ আভিধানিক শব্দ হিচাপেহে আন এটা শব্দৰ লগত এই সম্পৰ্ক দেখুৱায়। আৰু মাতৃভাষাৰ লগত থকা আমাৰ দীৰ্ঘদিনীয়া পৰিচয়ৰ বাবে বক্তাই এই ধৰণৰ শব্দৰ মাজত চিৰাচৰিত বা অভ্যাসজনিত সম্পৰ্কৰ বিষয়ে অৱগত হয়। উদাহৰণস্বৰূপে ধৰা এনেকুৱা ধৰণৰ শব্দবিলাক এতিয়া বিতুপন বাগিচা, ওখ পৰ্বত, স্বাধীন চিন্তা এই ধৰণৰ শব্দবিলাক কি হয় এটা শব্দ উচ্চাৰণ কৰাৰ লগে লগে আনটো শব্দৰ উপস্থিতি আমাৰ মনলৈ আহি যায়। ওখ পৰ্বত ওখ হয় কিন্তু কি হয় যে সেই ওখ পৰ্বত গতিকে এটা শব্দ উচ্চাৰণ কৰাৰ লগে লগে আন শব্দটো সম্পৰ্কে আমাৰ কি হয় আমাৰ মনলৈ এটা ধাৰণা আহি যায়। গতিকে এইখিনিকে কোৱা হয় সহগমন সম্পৰ্ক। গতিকে কোনো এটা শব্দৰ অন্তৰ্নিহিত যিটো গুণ বা কোনো এটা শব্দৰ অন্তৰ্নিহিত গুণৰ সাদৃশ্য আন এটা শব্দৰ লগত মানে কি হৈ থাকে যে সম্পৃক্ত হৈ থাকে। গতিকে কি কৰে যে এটা শব্দৰ উপস্থিতি যেতিয়া আমি এটা শব্দ শুনা পাওঁ তেতিয়াহ'লে আমাৰ কি হয় যে আনটো শব্দ ততালিকে আমাৰ মনলৈ আহে। গতিকে এইটোকে কোৱা হয় শব্দৰ সহগমন সম্পৰ্ক বা শব্দৰ চিৰাচৰিত সম্পৰ্ক। ঠিক তেনেধৰণে ধৰি লওক খঙত অগ্নিশৰ্মা যদি কৈ দিয়ে যে কোনোবাই খঙত শব্দটো কোৱাৰ লগে লগে পিছৰখিনি কিন্তু আমাৰ তেনেকুৱা এটা শব্দ মনলৈ আহি যায় খঙত অগ্নিশৰ্মা। এতিয়া ধৰা মৰতী ছোৱালী, বোৱনী তিৰোতা, সেউজীয়া পথাৰ, ৰঙা চকু, খঙত অগ্নিশৰ্মা এই ধৰণৰ কথাবিলাক আমাৰ কি হয় মনলৈ আহি যায়। গতিকে এই ধৰণৰ দিশবিলাকৰ বিষয়েও কি কৰে অৰ্থতত্ত্বই আলোচনা কৰে। গতিকে অৰ্থতত্ত্বৰ আলোচনাখিনি তোমালোকে এইকেইটা দিশৰ ওপৰত ভিত্তি কৰি তোমালোকে লিখিব লাগিব। এইখিনি হ'ল যে প্ৰধানত আমি দুটা দৃষ্টিভংগীৰ আধাৰত পালোঁ। এটা হৈছে ঐতিহাসিক ভাষা বিজ্ঞানৰ দৃষ্টিভংগীৰে অৰ্থতত্ত্বৰ আলোচনা আৰু আনটো হ'ল বৰ্ণনাত্মক ভাষা বিজ্ঞানৰ দৃষ্টিভংগীৰে অৰ্থতত্ত্বৰ আলোচনা। বৰ্ণনাত্মক দৃষ্টিভংগীৰে আলোচনা কৰোঁতে তোমালোকে এইকেইটা কথা উল্লেখ কৰিব লাগিব যে অৰ্থক্ষেত্ৰ কি কি থাকে, যে প্ৰতিশব্দ বিপৰীত শব্দ বহুধা অৰ্থজ্ঞাপক শব্দ এইবিলাকৰ বিষয়ে উল্লেখ কৰিব লাগিব। আৰু শব্দ এটাই কেতিয়া বিভিন্ন ধৰণৰ অৰ্থ প্ৰকাশ কৰিব পাৰে সেইবিলাকৰ বিষয়ে উল্লেখ কৰোঁতে তোমালোকে এই 5টা পইণ্ট উল্লেখ কৰিব লাগিব। গতিকে আজিৰ আলোচনাটো ইমানেই। এই বিষয়টো আচলতে খুব সহজ বিষয় নহয়, এটা আচলতে জটিল বিষয়। গতিকে এইখিনি বিষয়ে তোমালোকে বিভিন্ন ধৰণৰ কিতাপ পাবা, সেই কিতাপবিলাকৰ পৰা তোমালোকে অধ্যয়ন কৰিব লাগিব। গতিকে আজিৰ বিষয়ে ইমানেই।